নমস্কাৰ বন্ধুসকল, মই ভাস্কৰ শৰ্মা। সকলোকে মোৰ চেনেল ভাস্কৰ ব্লগ এণ্ড টেকন'লজি চেনেলটোলৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ সৈতে কিছুমানে জানিব পাৰে ইউটিউবৰ ছুপাৰ চাট কি হয়, আৰু যদি আপোনালোকে নাজানে তেনেহ'লে এই ভিডিঅ'টো আপোনালোকৰ বাবে। এবাৰ যদি আপোনালোকৰ চেনেলটো মনিটাইজ হয় তেতিয়াহ'লে এই ছুপাৰ চাটটো কি সকলোৱে জনাটো অত্যন্ত দৰকাৰী। ছুপাৰ চাটৰ দ্বাৰা আপোনালোকে ৰেভিনিউ টকা উপাৰ্জন কৰিব পাৰে। মই আজি সকলো ডিটেইলছ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক দেখুৱাম। চেনেলটো যদি কোনোবা নতুন, প্লিজ ছাবস্ক্ৰাইব দ্য চেনেল, প্ৰেছ দ্য বেল আইকন, আৰু ভিডিঅ'টো স্কিপ নকৰে সকলোৱে শেষলৈকে চাব বুলি মই আশা ৰাখিলোঁ। গতিকে আহকচোন বন্ধুসকল, আমি এতিয়া ভিডিঅ'টি আৰম্ভ কৰোঁ। বন্ধুসকল, এতিয়া আমি জানো আহক ছুপাৰ চাট কি হয়। আপোনালোকৰ যদি চেনেলত 1000 ছাবস্ক্ৰাইবাৰ হৈছে, 4000 আৱাৰ কমপ্লিট হৈছে, তেতিয়াহ'লে আপোনালোকে এই ছুপাৰ চাটটো ইনেবল কৰিব পাৰে। আপোনালোকৰ যদি চেনেলটো মনিটাইজ হোৱা নাই, প্ৰথমতে আপোনালোকে মনিটাইজেশ্যনৰ কাৰণে পঠিয়াব লাগিব। এবাৰ মনিটাইজেশ্যন এপ্ৰুভ হোৱাৰ পিছত আপোনালোকে এই ছুপাৰ চাটটো ইনেবল কৰি ল'ব পাৰে। ইয়াৰ দ্বাৰা কি কৰিব পাৰে, আপোনালোকে যেতিয়া লাইভ ষ্ট্ৰীম কৰে তেতিয়াহ'লে আপোনালোকে ভিউৱাৰ্ছৰ পৰা আপোনালোকে ছুপাৰ চাট নতুবা ছুপাৰ ষ্টিকাৰ লাভ কৰিব পাৰে। ধৰক কিছুমানে ডাঙৰ যিবিলাক চেনেল সাধাৰণতে দেখা যায়, যেতিয়া লাইভ ষ্ট্ৰীম কৰে তেওঁলোকে বহুতেই ধৰক 10 টকা, 20 টকা, 100 টকা এনেকৈ ছুপাৰ চাট, ছুপাৰ ষ্টিকাৰৰ দ্বাৰা দিয়া দেখা যায়। গতিকে আপোনালোকে যদি এইটো ইনেবল কৰি লয় তেতিয়াহ'লে আপোনালোকেও টকা লাভ কৰিব পাৰে। আৰু ইয়াৰে এটা কথা হ'ল যে যিখিনি আপুনি টকা উপাৰ্জন কৰে 30% ইউটিউবত ৰাখিব আৰু 70% আপোনাক ইউটিউবে ঘূৰাই দিব। যেতিয়া আপুনি ইউটিউবৰ পৰা পে'মেণ্টটো পায় তেতিয়া আপোনালোকে সেই পইচাখিনিও ছুপাৰ চাটৰ তাৰ গোটেইখিনি পইচা তাতে ইনক্লুড হৈ আপোনালোকে গোটেইখিনি পে'মেণ্ট লাভ কৰিব। এইটো এটা সাধাৰণতে ভাল অপশ্যন, এটা টকা উপাৰ্জনৰ এটা ভাল অপশ্যন। গতিকে আপোনালোকৰ যদি চেনেলটো মনিটাইজ হৈছে তেতিয়াহ'লে আপোনালোকে এই অপশ্যনটোৰ দ্বাৰা মই আজি দেখুৱাম কেনেকৈ ইনেবল কৰিব লাগে। ইয়াৰ দ্বাৰা আপোনালোকে ছুপাৰ চাটটো ইনেবল কৰিব পাৰে। গতিকে আহকচোন বন্ধুসকল, এতিয়া আমি চাওঁ ছুপাৰ চাটটো কেনেকৈ ইনেবল কৰিব লাগে। বন্ধুসকল, ছুপাৰ চাট ইনেবল কৰিবলৈ হ'লে প্ৰথমতে গুগল ক্ৰমত যাব। গুগল ক্ৰমত গৈ ইয়াতে চাব ইউটিউব ক্ৰিয়েটৰ ষ্টুডিঅ', ইয়াতে যাব লাগিব। ইয়াতে গৈ পেলাই আপোনালোকে চেনেল ডেছবৰ্ডলৈ আহিব। চাওক, চেনেল ডেছবৰ্ডলৈ আহি লেফ্ট ছাইডে তলৰ ফালে যে মনিটাইজেশ্যন আইকনটো দেখিছে ডলাৰ চিম্বল, ইয়াতে ক্লিক কৰি দিব। তেতিয়া আপোনালোকে দেখিব এইখন উইণ্ড' মনিটাইজেশ্যন, চেনেল মনিটাইজেশ্যনৰ এইখন উইণ্ড'লৈ আহিব। ইয়াতে আপোনালোকে বহুতো অপশ্যন দেখিব। আপোনালোকৰ চেনেলটো যেতিয়া মনিটাইজ হয় তেতিয়াহ'লে আপোনালোকৰ বহুতো ধৰণৰ এনেকুৱা চাওক ইয়াতে এই অপশ্যনবোৰ আহি যাব। ইয়াতে একেবাৰে ওপৰত দেখিব আপোনালোকে 4টা অপশ্যন আছে, অভাৰভিউ, এডছ, মেম্বাৰশ্বিপ আৰু ছুপাৰ্ছ। চাওক ইয়াতে আপোনালোকে হয়তো সকলোৱে দেখিবলৈ পাইছে। মই অকণমান জুম কৰি দেখুৱাম বাৰু। এই ওপৰত যে 4টা অপশ্যন দেখিছে, ইয়াৰে একেবাৰে লাষ্টৰ অপশ্যনটো যে দেখিছে ছুপাৰ্ছ বুলি, ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি পেলাই চাওক এইখন উইণ্ড' আহিব। আপোনালোকে এইখন আহিব। ইয়াতে ক্লিয়াৰলি লিখা আছে আৰ্ণ এক্সট্ৰা ৰেভিনিউ ফ্ৰম ইয়'ৰ লাইভ ষ্ট্ৰীম। ইয়াতে আপোনালোকে গেট ষ্টাৰ্টেড কৰি দিব লাগিব। ব্লু কালাৰ যে অপশ্যনটো দেখিছে তলত চাওক ইয়াতে গেট ষ্টাৰ্টেড, ইয়াতে গেট ষ্টাৰ্টেড কৰিব লাগিব। তেতিয়া আপোনালোকৰ এইটো ইনেবল হৈ যাব। চাওক এখন ফৰ্ম এখন আহিছে, এইখন একচেপ্ট কৰিব লাগিব। বহুতো লিখা আছে, আপোনালোকে যদি পঢ়িব বিচাৰে ইয়াতে পঢ়ি ল'ব পাৰে। ইয়াৰে শেষত 3টা অপশ্যন পাব, সেই অপশ্যন 3টা আপোনালোকে ফিল আপ কৰিব লাগিব। চাওক, মই আপোনালোকক তললৈ গৈ এতিয়া দেখুৱাম। ইয়াতে অপশ্যন কেইটা আছে, ইয়াতে আপোনালোকৰ নামটো লাগিব, ফুল নেম ৰিকুৱাৰ্ড, ইমেইল এড্ৰেছ আৰু কোম্পানী নেম। ইয়াতে চাওক মই এতিয়া নামটো দিলোঁ, ইমেইল এড্ৰেছটো দিলোঁ, আৰু যে লিখা আছে কোম্পানী নেম ইয়াতে নট এপ্লিকেবল বুলি লিখিব লাগিব। চাওক মই এতিয়া লিখি পেলাই আপোনাক দেখুৱাম, নট এপ্লিকেবল N/A এনেকৈ দিব। দি পেলাই তলত যে অপশ্যনটো আছে টিক মাৰ্ক কৰি দিব। এইটো আই হেভ ৰিড এণ্ড আণ্ডাৰষ্টেণ্ড দিছ এগ্ৰিমেণ্ট। আপোনালোকে এগ্ৰিমেণ্টখন একচেপ্ট কৰিছে ইয়াৰ হ'ল। তাৰপিছত আপোনালোকে তলত যে দেখিছে একচেপ্ট বাটন যে দেখিছে, ইয়াতে ক্লিক কৰি দিব লাগিব। এইখন আপোনালোকে পঢ়িব পাৰে, নপঢ়িব পাৰে, সেইটো আপোনালোকৰ ইচ্ছা। আৰু যিটো ইউটিউবৰ লগত লিংক আছে সেইটো ইমেইল ID ইয়াত দিব আপোনালোকে। চাওক মই একচেপ্ট কৰি দিলোঁ। একচেপ্ট কৰাৰ পিছত গেট ষ্টাৰ্টেড কৰি দিব। গেট ষ্টাৰ্টেড কৰাৰ পিছত এইটো আহি গ'ল। চাওক ইয়াতে যে ওপৰত দেখিছে ছুপাৰ চাট, ছুপাৰ ষ্টিকাৰ, এই 3টা অন হৈ যাব, অট'মেটিক অন হৈ যাব। যদি অন নহয় আপোনালোকে অন কৰি ল'ব। চাওক ওপৰত যে দেখিছে, ওপৰত চাওক এই 2টা অন হৈ গ'ল। এতিয়া যদি আপোনালোকে লাইভ ষ্ট্ৰীম কৰে তেতিয়াহ'লে কোনোবাই যদি আপোনালোকক ছুপাৰ চাট, ছুপাৰ ষ্টিকাৰ দিব বিচাৰে দিব পাৰে। 10 টকা, 20 টকা, 100 ৰুপিজ এনেকৈ দিব পাৰে। আৰু এটা নতুন অপশ্যন ইয়াতে আহি আছে ছুপাৰ থেংকছ বুলি। সেইটো কিছুমানে এক্সেছটো পাইছে আৰু কিছুমানে এক্সেছটো পোৱা নাই। তলত লিখা আছে ইয়াতে ইউ ডু নট হেভ এক্সেছ টু ছুপাৰ থেংকছ য়েট, এতিয়ালৈ অহা নাই, এই অপশ্যনটো আহি আছে। চাওক এইটো মই এবাৰ দেখুৱাইছোঁ, এবাৰ জুম কৰি চাওক ছুপাৰ চাট, ছুপাৰ ষ্টিকাৰ্ছ এনেকৈ ব্লু কালাৰ আপোনালোকে এইটো অন কৰি ল'ব।
ছুপাৰ থেংকছৰ অপশ্যনটো আহিব লাহে লাহে ইয়াতে লেফ্ট ছাইডে লিখা আছে ইউ ডু নট হেভ এক্সেছ বুলি লিখা আছে অতি সোনকালে আহি আছে এক্সেছটো গতিকে ইয়াৰে এক্সেছটো লাহে লাহে আহিব তেতিয়া আপোনালোকে এইটো অন কৰি ল'ব পাৰিব গতিকে আপোনালোকে এবাৰ যদি চেনেলটো মনিটাইজ হৈ যায় আপোনালোকৰ যদি 1000 ছাবস্ক্ৰাইবাৰ আৰু 4000 ৱাটছ আৱাৰ হৈ যায় তেতিয়া আপোনালোকে মনিটাইজেশ্যনৰ কাৰণে পঠাব লাগিব আৰু যদি চেনেলটো মনিটাইজেশ্যন হৈ যায় তেতিয়া আপোনালোকে ইয়াতে আহি ছুপাৰছটো আপোনালোকে অন কৰি ল'ব লাগিব মই আপোনালোকৰ সকলোকেইটা ষ্টেপ দেখুৱালোঁ এনেকৈ আপোনালোকে ইয়াতে অন কৰি ল'ব কিবা যদি ডাউট থাকে আপোনালোকে মোক কমেণ্ট যোগেদি জনাব পাৰে গতিকে বন্ধুসকল আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আপোনালোকৰ যদি চেনেলটো মনিটাইজ হৈছে আপোনালোকৰ যদি চেনেলটো মনিটাইজ হৈছে যদি ছুপাৰ চাটটো এতিয়াও ইনেবল কৰা নাই মই দেখুওৱা ধৰণে আপোনালোকে এই ষ্টেপছবোৰ ফ'ল' কৰি আপোনালোকে ছুপাৰ চাটটো ইনেবল কৰি ল'ব পাৰে তেতিয়া আপোনালোকৰ এইটো এটা মানে কি উপাৰ্জনৰ এটা পথ এটা আপোনালোকে এনেকৈ মানে লাইভ ষ্ট্ৰীমৰ দ্বাৰা আপোনালোকে মানে টকা উপাৰ্জন কৰিব পাৰে যদি ভিডিঅ'টো চাই ভাল পালে সকলোৱে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব বুলি মই আশা ৰাখিলোঁ আৰু যদি কিবা ডাউট থাকে মোক কমেণ্ট যোগেদি জনাব মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'